অসমীয়া সমাজত আধুনিকতাৰ কবলত পৰি লুপ্তপ্ৰায় হ'ব খোজা এটি উল্লেখযোগ্য সম্পদ হ'ল ঢেঁকী। ঢেঁকী হৈছে চাউল মচলা আদি গুড়ি কৰিবলৈ ব্যৱহাৰ কৰা এবিধ কাঠৰ আহিলা। অসমীয়া সংস্কৃতিৰ ক্ষেত্ৰত ঢেঁকীয়ে অতীজৰে পৰা গুৰুত্বপূৰ্ণ স্থান অধিকাৰ কৰি আহিছে। বিশেষকৈ অসমীয়া গ্ৰাম্য সমাজত ঢেঁকীৰ ব্যৱহাৰ বেছি। অতীজতে অসমীয়া মানুহে এই ঢেঁকীতেই ধান খুন্দি চাউল প্ৰস্তুত কৰিছিল। অসমীয়া জাতিৰ লগতে বিভিন্ন জনজাতি লোকেও ঢেঁকী ব্যৱহাৰ কৰা পৰিলক্ষিত হয়। অতীজতে গাঁৱলীয়া সমাজত প্ৰতি ঘৰে ঘৰে ঢেঁকীৰ প্ৰচলন আছিল, কিন্তু এতিয়া বৰ্তমান সময়ত দেখিবলৈ পোৱা নাযায়। ঢেঁকীৰ সৈতে বিশেষকৈ মহিলাসকলৰ সম্পৰ্ক দেখা পোৱা গৈছিল। ঘৰৰ কোনো শুই নুঠাৰ আগতেই ঘৰৰ মহিলাসকলে ঢেঁকীত ধান বানি চাউল উলিয়াইছিল। কৃষিজীৱী পৰিয়ালত দৈনিক ব্যৱহৃত চাউল প্ৰতিদিনে গৃহিণীসকলে ঢেঁকীত ধান বানি উলিয়াই থোৱাৰ নিয়ম আছিল। বিহু বিয়া বিবাহৰ সময়ত ঢেঁকীশালত নাৰীসকলৰ ব্যস্ততা বাঢ়ে। ঘৰৰ সকলোকে নানাবিধৰ জা জলপান যতনাই দিয়াৰ উপৰি তাৰে আলহী অতিথি আপ্যায়নো কৰে। আইনাম বিয়ানাম বিহুনাম গুণগুণাই জীয়ৰী বোৱাৰীয়ে মন মুকলি কৰাৰ সুযোগ সেই তাহানিতে ঢেঁকীশালতে পাইছিল। ঢেঁকী আছিল অতীজত নাৰী সমাজত শাৰীৰিক ব্যায়ামৰ আহিলা। ঢেঁকীশালখন এক ব্যায়ামাগাৰ বুলিও ক'লেও ভুল নহয়, কিয়নো এই কামৰ জৰিয়তে শাৰীৰিক শ্ৰম হৈ নাৰীগৰাকীৰ। কিন্তু পৰিতাপৰ বিষয় যে বৰ্তমান সময়ত অসমীয়া সমাজত এই ঢেঁকীৰ প্ৰচলন কমি আহিছে। এটা সময়ত প্ৰকৃতিয়ে সময়ৰ সংকেত দিয়াৰ দৰে ঢেঁকীৰ শব্দ শুনিও মানুহে ৰাতিপুৱা সময়টো উপলব্ধি কৰিছিল। এনে সম্পদবোৰ জীয়াই ৰখাটো আমাৰ অতি গুৰুত্বপূৰ্ণ বিষয়, নহ'লে অসমীয়া সংস্কৃতিৰ ক্ষেত্ৰখনৰ পৰা এই মূল্যৱান সম্পদবোৰ এদিন হেৰাই যাব। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।